চাটনি আছে ঔটেঙা চাটনি ন হয় ফার্স্ট আলু পিয়াজ হতে আলু পিটিকা তো হয় এটো আছে হরিহর চাটনি হ্যালো ফ্রেন্ডস ওয়েলকাম টু মাই ইউটিউব চ্যানেল সিদ্ধান পাম রাভা শ্রীরাস্তং অগিরাস্তং নাসিরিবা ডিমদাক কাইনা সকলকে নমস্কার আর স্বাগতম জানাইছো মোর এই সুর ইউটিউব চ্যানেলখনত তো ফ্রেন্ডস আশা করি আপনাদের ভালে কুশলে আছে ময়ো ভালে কুশলে আছো তো আগর ভিডিওর দরে মোর আজি ভিডিওটা খুব একটা পাওয়ারফুল ইন্সপায়ারিং খুব মোটিভেশনাল ভিডিও হব গই আছে বিশেষকে এন্টারপ্রেনারশিপ বা ব্যবসায় যা করিম একটা মনত আশা পুকি রাখিছে বা অলরেডি কিছু মানে বিজনেস স্টার্ট করেছে তেওঁলোকৰ কারণে এটি খুব বিশেষ ভিডিও হব গই আছে স্পেশাল তো সেইসকল যদি মোৰ ভিডিও চাই ভাল লাগে আপনার তো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিলে নপরিব তো বন্ধুসকল আজি ভিডিওটা আরম্ভ করো আজি মই এনে এজন উদ্যমী যুবকৰ কথা আপোনালোকৰ মাজত শেয়ার কৰিব যাম যার কথা শুনলে আপোনাৰ মনে এটা উৎসাহ প্ৰেৰণা মানে খুব জোশ আহি যাব বিজনেস কৰাৰ বাবে তো তেওঁ কোন কৈ আছো তেওঁৰ নাম হল হিৰণময় গগৈ তেওঁ খুব মানে বিজনেসত প্ৰতিষ্ঠা লাভ সক্ষম হৈছে খুব কম বয়সতে 19 বছৰ বয়সতে তেখেতে বিজনেসত খুব ভাল এটা প্ৰতিষ্ঠা লাভ কৰিছে মোটিভেশ্যনেল স্পিকাৰ হয় লগতে সু লেখক হয় লগতে ফিটনেছ মডেল তো বহুত টেলেণ্টেড মাল্টি টেলেণ্টেড হয় তো তেখেতৰ অকণমান বেকগ্ৰাউণ্ডটো কৈ আছো যে শিৱসাগৰত জন্মগ্ৰহণ কৰে আৰু শিৱসাগৰৰ পৰাই তেখেতে গ্ৰেজুৱেশ্যন কমপ্লিট কৰে আৰু মাৰ্চেণ্ট নেভিত তেখেতে জব পায় মানে নেভিত কিন্তু জব এৰি তেখেতে মালয়েছিয়াত যায় মালয়েছিয়াত কেইদিনমান কাম কৰে ফৰেন এটা প্ৰাইভেট কোম্পানীত তাৰ পৰা আকৌ তেখেতে অসমত উভতি আহে যে অসমৰ কাৰণে তেখেতে এটা কিবা এটা কৰাৰ সপোন আছিল হেঁপাহ আছিল অসমৰ কাৰণে কিবা এটা কৰিম বুলি তেওঁ দেখিলে যে দেশ বিদেশত KFC বুলি এটা ব্ৰেণ্ড যোনটো ৰেষ্টুৰেণ্ট গোটেই বিশ্বতে বিয়পি আছে আৰু খুব ধুনীয়াকৈ প্ৰডাক্ট বনায় আৰু গোটেই মাৰ্কেটটো দখল কৰিবলৈ সক্ষম হৈছে মানে খুব বিজনেছ ছাকচেছ হৈছে KFC ব্ৰেণ্ডেড তো আপোনালোকেও KFC খাই পাইছে কিছুমানে তো কেনেকৈ লাগিব জানে KFC খাইটো কিমান দামী কিমান ভাল তো সেইটোৱে আৰু তো এতিয়া তেওঁ বিজনেছ কেনেকৈ আৰম্ভ কৰিব তেখেতে ভাবিলে যে আমাৰ অসমৰ যোনটো নিবনুৱা সমস্যা কেনেকৈ দূৰ কৰিব পাৰি মানে এণ্টাৰপ্ৰেনাৰশ্বিপ বিজনেছ কৰাৰ লগে লগে আমি এটা কি যিকোনো এটা সমস্যা সমাধান কৰিব লাগিব আৰু সমস্যাটো ডাঙৰ সমস্যা হ'ব লাগিব সৰু সৰু সমস্যা নহয় ডাঙৰ সমস্যা এটা সমাধান কৰা এটা ক্ৰিয়েটিভ মাইণ্ড থাকিব লাগিব বিজনেছ কৰাৰ বাবে সেইটো মেইন মানে বিজনেছত ক্ৰিয়েটিভ মাইণ্ড থকাটো তো ভাবিলে যে আমাৰ যোনটো নিবনুৱা সমস্যা কেনেকৈ অকণমান হ'লেও সমাধান কৰিব পাৰি আৰু আমাৰ যোনটো গাঁৱত মহিলাসকল কিন্তু আমাৰ বেছিভাগ ইনকাম চ'ৰ্চ নাথাকে আমাৰ বেছিভাগৰে তেহেঁতক মানে কেনেকৈ এটা স্বাৱলম্বী কৰি তুলিব পাৰি তেখেতে আইডিয়া কৰিলে যে গাঁও কা খানা মানে আমাৰ অসমত যি যি থলুৱা খাদ্য শাক পাচলিৰ লগতে যি যি খাদ্য সম্ভাৰ পোৱা যায় আমাৰ অসমতো শাকৰ বহুত আছে ভেৰাইটিজ তাৰপিছতে আমাৰ যোনটো চাউল হয় বিভিন্ন প্ৰকাৰৰ চাউল আছে আমাৰ ভোগ চাউল বৰা চাউল জহা চাউল তেনেকৈ বহুত ধৰণৰ চাউল খুব মানে অসাধাৰণ কিন্তু আমি সেইটো ব্ৰেণ্ডত আগত আমি বজাৰত মুকলি কৰি দিব পৰা নাই মানে ব্ৰেণ্ডত আমি বেচিব পৰা নাই আমি যোনটো পিঠা পনা বেচে জাষ্ট কোনোবা বাছ ষ্টেচনত কোনোবা এটা মানে হোটেলত মানে বিকে কিন্তু সেইটো ইমান এটা হাইজেনিক নহয় মানে ব্ৰেণ্ডেড নহয় ডাঙৰ ডাঙৰ মানুহবিলাকে দেশ বিদেশৰ মানুহবিলাকে সেইটো খাবলৈ অকণমান টান পায় তো ভাবিলে যে ধুনীয়াকৈ পেকেটিং কৰি যোনটো গাঁৱৰ মহিলা আছে তেওঁলোক পিঠা পনা বনাবলৈ দিলে আৰু সেই পিঠা পনাবিলাক ধুনীয়াকৈ পেকেটত পেকেটিং কৰি অনলাইন বিকিব আৰম্ভ কৰি দিলে মানে 30% লাভ মানে লৈছিল তেখেতে 30% লাভতে মানে গোটেই অল ইণ্ডিয়াতে তেখেতে অনলাইন বিজনেছ আৰম্ভ কৰি দিলে মানে তারপর তেখেতে খুব কম সময়তে 2016 চন আরম্ভ করে 19 বছর বয়সতে খুব কম সময়তে জনপ্রিয়তা লাভ করে সক্ষম হল আর ই যোনটো তার বিজনেসের ক্রিয়েটিভ মাইন্ড অনলাইন অফলাইন দেই অনলাইনও করেছে অফলাইনও করেছে আর একটা রেস্টুরেন্ট খুলিছে সেই রেস্টুরেন্টে ধুনিয়াকে অসমৰ খাদ্য সম্ভার কেনেকে এটা দিব পাৰি মানে এটা সোৱাদ কেনেকে দিব পাৰি খুব হাইজেনিক মানে কোনো আপোনাৰ স্বাস্থ্যৰ কাৰণে মানে ক্ষতি নহয় হানি নহয় তো আপোনালোকে ভিডিওটি চাওক মই এটা ভিডিও ক্লিপ দেখাম কি কি পোৱা যায় তাত গাহৰি ড্ৰাই ফ্ৰাই আৰু তো ঔটেঙাৰ লগত দাইল তাৰপিছত ৰবাব টেঙাৰ চাটনি আছে ঔটেঙা চাটনি ন হয় ফাৰ্ষ্ট আলু পিঁয়াজৰ সৈতে আলু পিটিকাটো এইটো আছে সৰিয়হৰ চাটনি এইটো বাদামৰ এইটো লাই শাকৰ এইটো তিল জলফাই চাটনি আৰু তো বিলাহী চাটনি তাৰপিছতে বন্ধাকবি ভাজি আৰু এফালে আপোনাৰ হেৰি আছে লাই শাকৰ ভাজি আৰু এইটো এইটো হৈছে আপোনাৰ খৰিকাত দিয়া গাহৰি ফ্ৰেণ্ডছ আপোনালোকে দেখিলে তাত কি কি পোৱা যায় দেখি আছে তো সেই তাৰ যোনটো আৰু এটা মাৰ্কেটিং ষ্টাইল তেহেঁতৰ যোনটো যেনেকৈ ফ্লিপকাৰ্ট আমাজন যিবিলাকে আমাৰ এইবিলাকতো মানে ফ্লিপকাৰ্টো বাৰু ইণ্ডিয়াৰ হয় তো যিবিলাক আমাজন আছে কেনেকৈ মানে অনলাইন বিজনেছ বিদেশৰ কোম্পানী এটা আমাৰ ভাৰতত
মানে খুব ধুনীয়াকৈ বিজনেছ খুলিছে। সেইটোৰ পৰা এটা আইডিয়া ল'লে যে অনলাইন কেনেকৈ কৰিব পাৰি, ছাৰ্ভিচ চেণ্টাৰ খুলিলে তেখেতে অসমৰ গাঁৱে ভূঞে গাঁওকা খানা ছাৰ্ভিচ চেণ্টাৰ, মানে আপুনি অনলাইন কৰিলে নিজৰ গাঁৱতে সেই অনলাইন যোগে খাদ্যটো পাই যাব, এনেকৈ এটা ব্যৱস্থা চিষ্টেম খোলে। লগতে তেখেতৰ লগত অসমৰ যুৱক যুৱতী বৰ্তমান মানে ডাইৰেক্ট আৰু ইনডাইৰেক্ট 300 জনতকৈ অধিক যুৱক যুৱতী নিয়োজিত হৈ আছে, আৰু ইন ফিউচাৰ তেখেতে এই 300-ৰ পৰা 3000লৈকে বৰা কথা চিন্তা কৰি আছে। আৰু তাৰ বিজনেছৰ যোনটো সফলতা তাৰ বাবে বহুতো মাল্টিনেশ্যনেল কোম্পানীবিলাকে তেখেতক মানে অফাৰ কৰি আছে মানে আৰু ভাল কৰাৰ কাৰণে। তো হিৰণ্ময় গগৈক আমাৰ এটা ইনস্পিৰেশ্যন, খুব এটা উৎসাহ প্ৰেৰণা আমাক দিব পাৰিছে। তো বহুত বহুত ভৱিষ্যৎ আৰু শুভকামনা থাকিল হিৰণ্ময় ছাৰক লৈ। তো ফ্ৰেণ্ডসকল, তো মই এইটোৱে আপোনালোকক এটা আইডিয়া দিব বিচাৰিলোঁ যে অনলাইন আৰু অফলাইন কেনেকৈ কৰিব। মানে বৰ্তমান সময়ত আমি বিজনেছটো অকল অফলাইন মানে এটা জেগাত বিজনেছ কৰি থাকিলে নহ'ব, আমি যোনটো বৰ্তমান যান্ত্ৰিক ব্যৱস্থা যোনটো মানে মানে অনলাইনৰ যুগ এতিয়া, আমি অনলাইনতো মানে বিজনেছ কৰা শিকিব লাগিব এতিয়া, মানে তেতিয়াহে আমি বিজনেছত অকণমান হ'লেও ছাকচেছ হ'ব পাৰিম। তো এইটোৱে মানে মেইন বস্তুটো। আৰু এই মানে এই বিজনেছৰ কাৰণে তেখেতে বহুতো ইণ্টাৰনেশ্যনেল নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হয়, আৰু তেখেতে এখন বিজনেছৰ ওপৰত এখন কিতাপ লিখি উলিয়ায় যে ফিউচাৰ CEO। এই কিতাপৰ কাৰণে তেখেতে বহুত বঁটা পাবলৈ সক্ষম হৈছে, আৰু তাৰ ভিতৰত উল্লেখনীয় এটা বঁটা হ'ল তেখেতৰ 2016ৰ এইটো US এণ্টাৰপ্ৰেনিয়াৰ মেগাজিনৰ পৰা দিয়া হয় ষ্টুডেণ্ট এণ্টাৰপ্ৰেনিয়াৰ অফ দ্য ইয়াৰ 2016 এৱাৰ্ড, এইটো আমেৰিকাৰ পৰা তেখেতক দিয়া হয়। আৰু বহুতো চাউথ এছিয়াৰ পৰা তেখেতক এটা বিজনেছ এৱাৰ্ড দিয়া হৈছিল। তো আপোনালোকে পাব দেখা ভিডিঅ'টো মই দেখাই আছোঁ। তো এইটোৱে আছিল। তো ফ্ৰেণ্ডসকল, ইয়াৰ পৰা আপোনালোকে নিশ্চয়কৈ এটা ইনস্পিৰেশ্যন জজ মটিভেশ্যনেল পাবলৈ সক্ষম হৈছে বুলি মোৰ এটা খুব দৃঢ় বিশ্বাস আছে। তো আগলৈ যদি এনেকুৱা মটিভেশ্যনেল ইনস্পাইৰিং ভিডিঅ' চাবলৈ মন আছে আপোনালোকে যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু লগতে কমেণ্ট লাইক শ্বেয়াৰ যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত, তেতিয়াহে আমাৰ অসমখন ধুনীয়া সুন্দৰ অসম ঘূৰিবলৈ সক্ষম হ'ব। আমি চৰকাৰী চাকৰি কৰিব লাগে বাট ইমানৰ এটা আশা কৰি থাকিব নালাগে যিহেতু পষ্টবিলাক আমাৰ লিমিটেড হয়। তো এইটোৱে আছিল, থেংক ইউ।